হয় বন্ধুসকল, এখন দেখিছে, এখন এখন ফ্লাইট, যিহেতু আকাশৰ ফ্লাইট আজি আহি মাটিত, যিহেতু আমি মাটিত মানে কি এখন ট্ৰাকৰ ওপৰত দেখিছে লৰি, এখন এখন বহুত লম্বা দেখিছেনে ট্ৰাকখন কিমান, আৰু ফ্লাইটখনৰ সমানে সমানে কিমান ডাঙৰ এখন, মানে ট্ৰাকখনো কিমান ডাঙৰ আৰু ফ্লাইটখনো বহুত ডাঙৰ দেখিছে। যিহেতু এখন ফ্লাইট আহিছে মুম্বাইৰ পৰা, মুম্বাইৰ পৰা যাব শুনিছোঁ শিৱসাগৰলৈ, শিৱসাগৰলৈ যাব বুলি গম পাইছোঁ। যিহেতু চাই আছে একে ব্লগছ, আজি দেখাই আছোঁ খুব ধুনীয়া কৰি, দেখিছেনে উইংছ অফ হাজৰিকা এইখনৰ নাম দিয়া হৈছে। আৰু এইবিলাক দেখিছে যে পাখিবিলাক, যিহেতু পাংখাবিলাক, আৰু পাংখাবিলাক যিহেতু দেখিছে বেলেগ এখন ট্ৰাকত, বেলেগ এখন এখন ট্ৰাকে কয় নে কিবা কয়, লৰি ট্ৰেলাৰ হয়, ট্ৰেলাৰ মানে দুখন আহিছে, কিমান লম্বা লম্বা, মানে ভাবি চাওক। এইখন দেখিছে আকৌ আহিছে ফ্লাইটখনৰ এইখিনি মাথাটো দেখিছে, মানে আপোনালোকক আগতীয়াকৈ দেখাই লৈছোঁ যে ফ্লাইটৰ ষ্টাইলটো, এইখিনি আহি পাই গৈছে বুলি গুৱাহাটী গড়চুক, গুৱাহাটী গড়চুক যিহেতু আহি পাইছে, এইখন শিৱসাগৰলৈকে যাব দেখিছে। এইখন মানে মুম্বাইৰ পৰা গুৱাহাটী পোৱাইছেহি আহি পেলাই, ইয়াৰ পৰা এতিয়া শিৱসাগৰ যাব, যিহেতু সপোন পূৰা কৰিছে হৰিপ্ৰসন্ন হাজৰিকা। তেখেতৰ নাম হৈছে হৰিপ্ৰসন্ন হাজৰিকা। তেখেতক মানে সঁচাকৈ বহুত এটা শলাগ ল'ব লাগিব, শলাগ নলৈ নোৱাৰিব আপোনালোকে, যিহেতু শলাগ ল'বই লাগিব, ইমান এটা মানে সুন্দৰ পদক্ষেপ দেখিছেনে। এখন আগতে আকাশত উৰি ফুৰা দেখা পাওঁ, যিহেতু এয়াৰপোৰ্টত গৈ ফ্লাইটত উঠি যোৱা সেইটো বেলেগ, আৰু এনেকৈ আহি ৰাস্তাত যিহেতু এখন ফ্লাইট ৰাস্তাত যেতিয়া দেখা পাওঁ সেইটো এটা মজা বেলেগ, যিহেতু ৰাস্তাত ফ্লাইট সঘনে দেখা পোৱা নাযায়, ৰাস্তাৰ মানুহে দেখিছে, এতিয়া মানুহে আগুৰি ধৰিছে চাবৰ কাৰণে, মানুহ এয়াৰ ইণ্ডিয়া উইংছ অফ হাজৰিকা। হয়তো সকলোৱে ফ্লাইটত উঠি পোৱাও নাই, সকলোৱে ফ্লাইটত উঠি নোপোৱাজনেও দেখিছে, এতিয়া যিহেতু ৰাস্তাত দেখা পাইছে, ৰাস্তাত দেখি বহুত মানে মানুহে ভিৰ কৰিছে চাবৰ কাৰণে, যিটো ফ্লাইট এখন আহিছে ইয়াতে চাবৰ কাৰণে বহুত মানুহ দেখিছে। এতিয়া আছে এখন গুৱাহাটী গড়চুকত, যিহেতু গড়চুকত ষ্টপ কৰি ৰাখিছে, এখন খাৰা কৰি ৰাখিছে, এতিয়া হয়তো ৰাতি ৰাতি ওলাই যাব তেওঁলোক শিৱসাগৰলৈ। শিৱসাগৰলৈ যাওঁতে যিহেতু আছে সন্মুখত যোৰাবাট, যোৰাবাটটো মেইন চেলেঞ্জিঙৰ কথা হ'ব, কাৰণ যোৰাবাটটো বহুত শ্বৰ্ট শ্বৰ্ট টাৰ্ণিং আছিলে, কেনেকুৱাকৈ যাব, আৰু গ'লেওতো গোটেই ৰাস্তাত জাম লাগি যাব, যিহেতু গাড়ী দেখিছে কিমান লম্বা, ইমান লম্বা গাড়ী এখন যোৰাবাটত কেনেকৈ টান ল'ব, মানে ভাবিবলগীয়া কথা, কিন্তু এইটো চেলেঞ্জিঙৰ কথা আহি পৰিব। যিহেতু ঠিকে আছে, চাই থাকিব একে ব্লগছ, পাৰিলে মই আপোনালোকক দেখাই আছোঁ, আজি জনাই আছোঁ, আৰু হয়তো ৰাতি ৰাতি ওলাব, ৰাতি ওলালে এখন যোৰাবাটেদি গৈ আপোনালোকক শিৱসাগৰ পাই যাবগৈ, শিৱসাগৰ যেতিয়া পাই যাব তে এখন গৈ ফ্লাইটৰ ৰেষ্টুৰেণ্ট হ'ব, ৰেষ্টুৰেণ্টখনৰ নাম হ'ব উইংছ অফ হাজৰিকা, দেখিছেনে এয়াৰ ইণ্ডিয়া উইংছ অফ হাজৰিকা, যিহেতু এতিয়াই নামটো লিখা আছে উইংছ অফ হাজৰিকা। এইখনে হৈছে এখন মানে ইণ্ডিয়াৰ ভিতৰত, ক'ৰবাত থাকক নাথাকক নাজানো, মানে অসমত এখন ফ্লাইটৰ ৰেষ্টুৰেণ্ট হ'ব, যিহেতু শিৱসাগৰত দেখিছে, এতিয়া শিৱসাগৰলৈকে যাব, গৈ পোৱাৰ লগে লগেতো তাতে ৰেষ্টুৰেণ্টৰ কাম আৰম্ভ কৰি দিব, আশা কৰা মতে ফ্লাইটত বহি এসাঁজ খাব পাৰিব অতি সোনকালে। ওখ বহুত ওখ হয় দেখিছে, মানুহৰ মাথা কিমান তলত, আৰু ফ্লাইটখনৰ দেখিছেনে কিমান ওপৰলৈকে, বহুত ওখ হয়, যেনেকৈ বিল্ডিঙৰ নিচিনা বহুত ডাঙৰ হয়, আৰু ৰেষ্টুৰেণ্টটো বহুত ডাঙৰ এখন ৰেষ্টুৰেণ্ট হ'ব দেখিছেনে। এয়া দেখিছে এয়াৰ ইণ্ডিয়া উইংছ অফ হাজৰিকা। আৰু বন্ধুসকল, যিসকলে ফ্লাইটত উঠি পোৱা নাই বা উঠিম বুলি ভাবি আছে, সেইসকল শিৱসাগৰলৈ যাব লাগিব, যিহেতু ভাত খাবৰ কাৰণে, যিহেতু ৰেষ্টুৰেণ্ট বনাব বুলি গম পাইছোঁ, এখন এখন মানে ডাঙৰ ফ্লাইটৰ ৰেষ্টুৰেণ্ট হ'ব যিহেতু এয়াৰ ইণ্ডিয়া উইংছ অফ হাজৰিকা, দেখিছেনে মানুহে চোৱা মানুহে ভিৰ কৰিছে, যিহেতু গাড়ীখন ইয়াতে ৰখা আছে, আৰু এইপিনে দেখিছে দৰ্জা আছিলে, এইখিনিয়ে মানে মানুহ ওলোৱা সোমোৱা কৰে, এণ্ট্ৰি আৰু এক্সিট। এয়া দেখিছে উইংছ অফ হাজৰিকা, যিহেতু উইংছ অফ হাজৰিকা এখন বিশাল ৰেষ্টুৰেণ্ট হ'ব, আৰু নাম হ'ব কি বুলি ক'ম, এখন নাম থকা ৰেষ্টুৰেণ্ট হ'ব এখন, যিহেতু মানে অসমত ফাৰ্ষ্ট টাইম ইয়াৰ্ছ অফ চেলিব্ৰেটিং মহাত্মা গান্ধী দেখিছে, সঁচাই ভাল লাগিছে বন্ধুসকল, দেখিছেনে যিহেতু অসমত এনেকুৱা এখন ৰেষ্টুৰেণ্ট হ'বলৈ গৈ আছে, ফ্লাইট যিহেতু আকাশৰ ফ্লাইট আহি এতিয়া মাটিত, যিহেতু অসমত এখন ফ্লাইটৰ ৰেষ্টুৰেণ্ট মানে ফাৰ্ষ্ট টাইম বুলি ক'ব লাগিব, ফাৰ্ষ্ট টাইম যিহেতু মানুহে দেখা পাব বা খাব পাৰিব ফ্লাইটৰ ভিতৰত, কাৰোবাৰ সপোন যদি কাৰোবাৰ মন থাকে সপোন পূৰা কৰিবৰ কাৰণে এই ইয়াত গ'লেই হ'ল, ৰেষ্টুৰেণ্টত এসাঁজ খাই আহিলে গৈ হ'ল।